is your Siddhartha bhai and welcome to my YouTube channel Siddhartha Dev aru aaji ami goisu Nalbari mane he Nalbari na Dudhnoi side Nalbari Dudhnoi par 1300 km phan hai damra road ja bari to blog video ami arambho koru aru video to skip na koru sai thakibo blog aru eti ami goisu ratiba 5ta badise mane honkal olaisu bhur road hoy na eti 5ta badise আৰু আমি এতিয়া বা বলো মাটিয়া তো ভিডিওটো সম্পূৰ্ণ লগে চাই থাকিব ভিডিওটো স্কিপ নকৰাকৈ চাই থাকিব ভিডিওটো লাইক কৰিব কমেন্ট কৰিব আৰু মোৰ চেনেলত নতুন গৈ আহিলে সাবস্ক্রাইব কৰিব আৰু ভিডিওটো এনেকৈ সিম্পলে অলপ মানে বনালো ভাবিলো আপোনালোকক অলপ মান দেখাও আমি যেখানে চাই কৈ আছো মানে মেন্দি চাই সেই ঠাইখিনিত কোনোবাই গৈছে নেকি কমেন্ট কৰি জনাবচোন Thank you.
পৰা মেইনলি হয় 10 কিলোমিটাৰ মেইনলি যাব লাগিব এদিন আৰু আহি পালোঁ নলবাৰী ষ্টেচন ট্ৰেইন ষ্টেচন ভাল লাগে দেই।